যোৰহাট চহৰত নতুনকৈ সংযোজন ঘটিল ভাৰতবৰ্ষৰ এটি প্ৰতিষ্ঠিত সম্ভ্ৰান্ত চেলুন লেকমে চেলুন। পুৰুষ আৰু মহিলা উভয়ৰ বাবে আমাৰ সৌন্দৰ্য চৰ্চাৰ প্ৰতিষ্ঠানটিত অত্যাধুনিক হাইজেনিক পৰিৱেশত পোৱা সুবিধাসমূহ হৈছে হেয়াৰ ফৰ্ম, হেয়াৰ কেয়াৰ, হেয়াৰ ষ্টাইলিছ, হেয়াৰ কাটিং, স্কিন কেয়াৰ বেচিক, স্কিন কেয়াৰ ডেপিলেশ্যন, মেকআপ ষ্টাইলিছ, হেয়াৰ কেয়াৰ, ফিট কেয়াৰ আৰু নেইলছ কেয়াৰ। গতিকে আজিয়ে আহক আমাৰ অত্যাধুনিক সৌন্দৰ্য চৰ্চাৰ প্ৰতিষ্ঠান লেকমে চেলুনলৈ আৰু নিজকে সজাই পৰাই তোলক সুন্দৰ আৰু জাকত জিলিকাকৈ। আমাৰ ঠিকনা লেকমে চেলুন, অনুপমা হাইট, 80 ৰোড, তৰাজান, যোৰহাট। আমাৰ যোগাযোগ নম্বৰটো হৈছে 7576-06-9939। সময় পুৱা 10 বজাৰ পৰা নিশা 8 বজালৈ। Today.